আমি যদি অষ্টমীৰ আমাৰ প্ৰণামীৰ যি আমাৰ পইচা উঠে তাৰ আমি হিচাপ কৰি আছিলোঁ। তাৰপিছতেই হঠাৎ মানে মোৰ চকুত এটা অচিনাকি মুদ্ৰা পৰিলে আৰু পিছত এইটো মই চাই পেলাই গম পালোঁ যে এইটো এটা আৰবিয়ান মুদ্ৰা হয় আৰু নেটত চাই পেলাই গম পালোঁ ইয়াৰ মূল্য প্ৰায় 22 টকা হয়, ভাৰতীয় মূল্যত ইয়াৰ মূল্য প্ৰায় মানে 22 টকা হয়। এতিয়া আমি মুদ্ৰাটো ভাবিছোঁ আমাৰ পুৰণি গোটাম বিষয়া চুকৰ প্ৰদীপ হাজৰিকাৰ ব্যক্তিগত সংগ্ৰহালয় এটা আছে, তাতে আমি ভাবিছোঁ যে এইটো মুদ্ৰাটো আমি সংগ্ৰহ কৰিম যিহেতু এইটো মুদ্ৰা আমাৰ ইয়াত প্ৰচলন নহয়। আমি যেতিয়া প্ৰণামী পইচাখিনি ইয়াতে গণতি কৰিবলৈ আহিছোঁ তাতে এজনে দেখিলে যে এটা পইচা অকণমান বেলেগ ধৰণৰ, চাওঁতে দেখিলে যে এইটো আৰবীয় পইচা, কাৰণ তেওঁলোকৰ কিবাকিবি চিম্বলবোৰ আছে আৰবৰ, কাৰণ আমাৰ ইণ্ডিয়ান ৰুপিজ নহয়। তাৰপিছত আমাৰ নেটত চাই গম পালোঁ যে সেই পইচাটো আৰবৰ পইচা আৰু সেইটো ইণ্ডিয়ান ৰুপিজত প্ৰায় 22 টকা হেৰি আমাৰ আহে। আমাৰ ইয়াত চাকি বন্তি জ্বলায়, বহুতে শৰাইও দিয়ে মুছলমান কোনোবা লোকে, হয়তো তেনেকুৱা কোনোবা চাগে আহিছিলে তেনেকুৱা দিছে।